কস্তুৰী আহা এইটোৱে মোৰ ঘৰ ৰাজী তোমাৰ লগত মই যিমানে সময় কটাইছো সিমানে আচৰিত হৈ গৈ আছো কিয় কস্তুৰী আচৰিত কিয় হৈছা তুমি তোমাক প্ৰথম লগ পাওঁতে ভাবিছিলো তুমি গাঁৱৰ অতি সাধাৰণ ল'ৰা এটা লাহে লাহে গম পালো তুমি এইখন গাঁৱৰ সকলোৰে মৰমৰ চবেই তোমাক শ্ৰদ্ধাও কৰে কাৰণ তুমি সকলোকে যিমান পাৰা সহায় কৰিবলৈ চেষ্টা কৰা তাৰপিছত আকৌ গম পালো তোমাৰ এজুকেশ্যন বেকগ্ৰাউণ্ডো বহুত ভাল কিন্তু তুমি চাকৰি নকৰি খেতি বাতি কৰা সেইটো জানিও আচৰিত হ'লো বহুত

গাঁৱৰ বিষয়ে আৰু গাঁৱৰ মানুহৰ বিষয়ে তোমাৰ ধাৰণা জানিবা সলনি হল ৰাজীৱ ক'ত আছিলা তুমি তোমাৰ দেউতাই তোমাক অথনি এবাৰ বিচাৰি ফুৰিছিলে মোৰ অলপ কাম আছিলে সেইকাৰণে ওলাই গৈছিলো অঁ হয় নেকি পিছে আজি তোমাৰ লগত এগৰাকী আলহী কোন এয়া কস্তুৰী টাউনৰ পৰা আহিছে আমাৰ গাঁওখন ফুৰিবলৈ অঁ হয় নেকি কস্তুৰী তোমাক লগ পাই ভাল লাগিলে তোমালোক বহাচোন মোৰ এফালে যাবলৈ আছে এয়া আজি এগৰাকী কোন আছিল আৰু এখেতক দেখি তোমাৰ মোৰটো বেয়া হৈ গ'ল যে মোক জন্ম দিয়া মা নহয় মোৰ মাহী মাহে হয় নাই

সেইকাৰণে কয় নহয় কস্তুৰী বেতুপাতখন চাই কেতিয়াও কিতাপখন কেনেকুৱা হ'ব সেইটো কেতিয়াও অনুমান কৰিব নালাগে এইবোৰ পাতি থাকিলে বহুত দেৰি হ'ব কস্তুৰী বোলা ভিতৰলৈ দেউতাৰ লগত তোমাক চিনাকি কৰাই দিওঁগৈ আৰে ৰাজীৱ ইমান দেৰিলৈকে ক'ত আছিলি তই গোটেই ঘৰতে বিচাৰিলোঁ পথাৰতো বিচাৰিলোঁ ক'তো নাই দেউতা মোৰ অলপ কাম আছিল সেইকাৰণে ওলাই গৈছিলোঁ অ এই আলহীগৰাকী কোন তোৰ লগত দেউতা তাইৰ নাম কস্তুৰি টাউনৰ পৰা আহিছে বৰষা পেহীহঁতৰ চিনাকি হয় তেওঁলোকৰ ঘৰলৈকে ফুৰিব আহিছে আৰু বৰষা পেহীয়ে তাইক গোটেই গাঁওখন ফুৰোৱাৰ দায়িত্ব মোক দিছে তেনেকৈয়ে চিনাকি মোৰ কস্তুৰীৰ লগত আজি অ কিবা কাম আছে কাম কৰা মানুহজনীও গলগৈ নহয় লগ পাইও বহুত ভাল লাগিলে কস্তৰিছে তোমালোকে বহি অলপ কথা পাতা মোৰ অলপ কাম আছে

তেখেতে ভাত পানী বনাব পাকঘৰলৈও নাহে আনকি হাতৰ নখকেইটা লেতেৰা হৈ যাব নহয় তেওঁ তাৰোপৰি ঘৰত থাকিলেহে বনাব তেওঁৰ কিমান খেতি পাৰ্টি থাকে ঠিকেই নাই আজিও চাগে ক'ৰবাত পাৰ্টি কৰিবলৈ গৈছে তোমাৰ দেউতাই একো নকয় তেওঁ দেউতাইনো আৰু কি কব মাজে মাজে কয় কিন্তু তেওঁৰ গাত কথাই নালাগে যাৰ যেনেকে ভাল লাগে তেনেকেই থাকিব আৰু বাদ দিয়া সেইবোৰ

কিন্তু কস্তুরি কাইলৈ ৰাতিপুৱাই আমি ঘৰলৈ যামগৈ নহয় কি কাইলৈ কাইলৈ আমি ঘৰলৈ যামগৈ নাই নাই মা কালি মাত্ৰ আহিছোঁহে আৰু কাইলৈ যামগৈ দে নাই নাই মা প্লিজ প্লিজ এনেকুৱা নকৰিবা মোৰ মনটো এতিয়া ইয়াত বহিব ধৰিছিলেহে প্লিজ এসপ্তাহ থাকা আৰু পাপা পাপা প্লিজ আৰু কেইদিনমান থাকি যোৱা চোৱাচোন প্ৰথমতে মই আহিবলৈ ইচ্ছা কৰা নাছিলোঁ তোমালোকে ইমান জোৰ কৰি আনিছিলা আৰু এতিয়া যেতিয়া ইয়াত মোৰ ভাল লাগিব আৰম্ভ হৈছে মোৰ মনটো ইয়াত বহিব আৰম্ভ কৰিছে এতিয়া তোমালোক যাওঁগৈ বুলি কৈছা কষ্টৰী হঠাৎ ইম্পৰ্টেণ্ট কাম এটা আহি গ'ল যি নকৰিবা আমি যাবই লাগিব কাইলে কি এনেকুৱা কাম আহিলে মা মোৰ কলেজো বন্ধ আৰু পাপাৰ কাম দেখোন অনলাইনেই হয় আৰু যদি বহুত বেছি ইম্পৰ্টেণ্ট কাম হয় তেন্তে ৰাতিপুৱা পাপা গুচি যাওক আৰু ৰাতি গুচি আহিব আকৌ মোক যাবলৈ নক'বা দেই লাগিলে তোমালোকে যোৱাগে মই কিন্তু নাযাওঁ আৰু কেইদিনমান থাকিহে যাম মই কষ্টৰী তুমি বাৰু কিয় ইমান জিদ কৰিছা হ'ব দিয়া তাই যেতিয়া যাবলৈ একেবাৰেই মন কৰা নাই আমি আৰু কেইদিনমান থাকিয়ে যাম আপুনি সকলো কথা জানিও এনেকৈ কিয় কৈছে বাৰু ৰাতিপুৱা যিমান সোনকালে পাৰি যাবহি লাগিব নহলে বৰষাৰ মামীয়ে একো নাই কি কৰিব একো নকৰে তাই পইচাহে লাগে দিম মই পইচা কাইলৈ যদি গুচি যাওঁ কস্তুৰী মনটো ভাঙি যাব যিটো মই একেবাৰে নিবিচাৰোঁ গতিকে আৰু দুদিনমান থাকিয়ে যাম তুমি একো চিন্তা নকৰিবা মই আছোঁ নহয়